নমস্কার বন্ধুসকল, মই ৰাকেশ কুমাৰে স্বাগতম জনাইছো আপোনালোকক আৰ কে এন ইনফটেকলৈ। বন্ধুসকল, ASTC ৰিক্ৰুইটমেণ্ট 2019 ASTCত 2019ৰ এটা নতুন ৰিক্ৰুইটমেণ্ট আহিছে। তো এইটোৰ বিষয়ে আমি সবিশেষ জানিম। এছিষ্টেণ্ট ল' অফিচাৰ এইটো ইণ্টাৰভিউ হ'ব, এই পোষ্টটোৰ বিষয়ে সবিশেষ জানিম। তাৰ আগতে আপোনালোকক অনুৰোধ কৰোঁ যেন সকলোৱে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো দবাই দিব, লগতে ভিডিঅ'বোৰ লাইক কৰিব। তো আহকচোন আমি আজি পোষ্টটোৰ বিষয়ে জানো, আৰু পোষ্টটোৰ বিষয়ে জানিবলৈ আপোনালোকে ভিডিঅ'টোৰ শেষলৈকে চাই থাকিবলৈ নাপাহৰিব। তো আহক আজি আমি আৰম্ভ কৰোঁ। ASTC আসাম ষ্টেট ট্ৰেন্সপৰ্ট কৰ্পৰেশ্যন, ইয়াত আছে ৱাক ইন ইণ্টাৰভিউ 5/3/2019, অৰ্থাৎ মাৰ্চৰ 5 তাৰিখে হ'ব। ইণ্টাৰভিউটো হ'ব 10:30 ৰাতিপুৱা 5 তাৰিখে মাৰ্চৰ, আৰু এইটো হ'ব আসাম ষ্টেট কৰ্পৰেশ্যনৰ পল্টন বজাৰ মেনেজিং ডাইৰেক্টৰ অফিচত হ'ব। ইয়াত DA দিছে, পষ্টটো হৈছে এছিষ্টেণ্ট ল' অফিচাৰ, আৰু আপোনালোকৰ ইয়াত দৰমহাটো আহিব 25,000 টকা। পষ্ট আছে টোটেল এটা। ইলেভেন মান্থৰ কাৰণে এইটো হ'ব আৰু এইটো ফিক্সড হ'ব, অৰ্থাৎ কণ্টেক্সুৱেল বেচিছৰে এইটো পষ্ট হ'ব। এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব LLB, আৰু এডিশ্যনেল কোৱালিফিকেশ্যন লাগিব ডিপ্ল'মা ইন কম্পিউটাৰ এপ্লিকেশ্যন। কম্পিউটাৰ এপ্লিকেশ্যনত ডিপ্ল'মা লাগিবই, ফ্লুয়েন্স ইন ইংলিছ, আৰু লগতে লাগিব প্ৰিফাৰেঞ্চ উইল বি গিভেন টু দ্য কেণ্ডিডেট হেভিং LLM। তো LLM কৰা কেণ্ডিডেটসকলক ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ দিয়া হ'ব। তাৰপিছতে মিনিমাম কোৱালিফিকেশ্যনটো LLB লাগিবই। এইজটো লাগিব মিনিমাম 26 ইয়াৰ্ছ আৰু মেক্সিমাম হ'ব 43 ইয়াৰ্ছ। এইটো 2019ৰ 1 মাৰ্চৰ বেচিছত। এক্সপিৰিয়েঞ্চ লাগিব, 3 বছৰ এক্সপিৰিয়েঞ্চ হ'ব লাগিব কোৰ্টত মিনিমাম। তো কেনেদৰে এপ্লাই কৰিব, ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে এপ্লাই কৰিব লাগিব ৱাক ইন ইণ্টাৰভিউ, আৰু সেই ডেট আৰু টাইমত গৈ থাকিব লাগিব। লগত তেওঁলোকৰ বায়'ডাটা থাকিব লাগিব, অৰিজিনেল ডকুমেণ্টছখিনি থাকিব লাগিব। তো এইখিনিয়ে আছিল। তাৰ লগতে এটা দি দিছে, TADA উইল বি পেইড ফৰ এপিয়াৰিং দ্য ইণ্টাৰভিউ। ইণ্টাৰভিউ দিব যাওঁতে TADA এইবিলাক একো দিয়া নহ'ব। এইখিনি এডভাৰ্টাইজমেণ্টৰ যিটো ডিটেইলছটো আপোনালোকক মই ডেছক্ৰিপশ্যনত দি দিম। তো এইখিনি আছিলে ASTCৰ নতুন জবটোৰ বিষয়ে, আৰু শেষত আকৌ এবাৰ অনুৰোধ কৰোঁ যেন সকলোৱে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো দবাই দিব। ধন্যবাদ।